জামিন নাপায় অনশনত থকা বিকাশ পিনছাৰ আক্ৰমণ ন্যায়পালিকাক। উচ্চতম ন্যায়ালয় ন্যায়াধীশৰ বিদ্ৰোহৰ উদাহৰণ দি আক্ৰমণ ন্যায়পালিকাক। ন্যায়াধীশৰ বদলিক লৈ প্ৰশ্ন উচ্চ ন্যায়ালয়ৰ ওপৰতো। অভিযোগ তদন্তকাৰী বিষয়াৰ বিৰুদ্ধেও চি আৰ পি চিৰ বিধিমতে ন্যায়পালিকাই জামিন নাকচ কৰিছে এ পি এছ চি কেলেংকাৰীৰ অভিযুক্তৰ। উচ্চতম ন্যায়ালয়ৰ পৰাও সকাহ পোৱা নাছিল অভিযুক্তই। কিন্তু এতিয়া জামিন নোপোৱা অভিযুক্তই অভিযোগ উত্থাপন কৰিবলৈ আৰম্ভ কৰিছে ন্যায়পালিকাৰ বিৰুদ্ধেও। সোমবাৰে নিলম্বিত কৰ অধীক্ষক বিকাশ পিনছাই প্ৰশ্ন উত্থাপন কৰিলে ন্যায়পালিকাৰ বিশ্বাসযোগ্যতাত। আমাৰ জাজমেণ্ট দিয়াৰ আগতে দুদিন আগতে জাজ চেঞ্জ কৰি দিয়া হৈছে, এইটো কি বুজায়? কিবা এটাৰো গণ্ডগোল আছে, তো সেইকাৰণে আমি ভাবিবলৈ বাধ্য হৈ গৈছোঁ। কিবা মানে উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশকেইটা কৈছিলে চাৰি জজবিলাক কে জুডি ডেমক্ৰেচি ইন ডেঞ্জাৰ, এইটো আমি ভাবিছোঁ এইটো সঁচা কথা কৈছে নেকি সিহঁতে? আমি জুডিচিয়াৰ ওপৰত আমাৰ পূৰা ফেট আছে, বাট যে ধৰণৰ কথাটো চলি আছে সেইকাৰণে মানুহৰ অবিশ্বাস অহা ষ্টাৰ্ট হৈ গৈছে। আমাৰ ৰখাটো কি মিনিং আছে? আজি দুই মাহ বাচ্চাটো কি টেম্পৰিং কৰিব এভিডেন্সটো? জামিন নোপোৱাত অনশনত থকা বিকাশ পিনছাই ক'লে তেওঁ আমৰণ অনশন কৰি থাকিব। এতিয়ালৈকে আমি জাষ্টিচ নাপাওঁ তেতিয়ালৈকে আমি মই এইটো কৰি থাকিম। আজি আপুনি চাওক মানে আমাক ডিছমিছ কৰা দিয়া হৈছে, আজিলৈকে ট্ৰায়েলে ষ্টাৰ্ট হোৱা নাই, কনভিকশ্যন হোৱা নাই, তাৰ আগতে আমাক উইদাউট গিভিং ফেয়াৰ চান্স আমাক ডিছমিছ কৰা দিয়া হৈছে। বিকাশ পিনছাৰ অভিযোগ এই পৰ্যন্ত গোচৰৰ বিচাৰ আৰম্ভ হোৱা নাই, আনকি তেওঁৰ পত্নী নিশামণিক আজি পৰ্যন্ত এবাৰো জেৰা কৰা নাই আৰক্ষীয়ে। আজি আয়োলৈকে মই আপোনাক কৈছোঁ, আপুনি আয়োগ সোধক, আজিলৈকে নিশামণি ডেকাক ইণ্টগ্ৰেশ্যন নামত যদি সি নামে সোধা নাই, ইণ্টগ্ৰেশ্যনটো বাটে দিয়ক। সি যদি মই মিছা কথা কওঁ না, আপুনি যি ক'ব মই কৰিম। এইটো কি ইণ্টগ্ৰেশ্যন আপুনি কওক, এইটো কি ভাবে? আৰু ইমান বায়েছ ইনভেষ্টিগেশ্যন চলি আছে, ইনভেষ্টিগেশ্যনৰ ওপৰত আমাৰ পূৰণ একো বিশ্বাস নাই। আনহাতে একে সময়তে ডিব্ৰুগড় আৰক্ষীয়ে কাৰাবন্দী 33 গৰাকী অভিযুক্তক পুনৰ জেৰা কৰাৰ বাবে অনুমতি লাভ কৰিছে আদালতৰ পৰা। ভঙাগড় থানাৰ গোচৰতো ৰাকেশ পাল আৰু বসন্ত দলক একেলগে জেৰা কৰিবলৈ আদালতত দিছে আবেদন। এই জেৰাৰ পিছতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে আৰু প্ৰায় 25 জন অভিযুক্ত। বক্ৰপথেৰে চাকৰি লোৱা এইসকল অভিযুক্ত 2014 বৰ্ষৰ। এতিয়া লক্ষণীয় হ'ব আগন্তুক সময়ত কি গতি লাভ কৰে এ পি এছ চি কেলেংকাৰীৰ তদন্তই। কেমেৰা পাৰ্চন ৰাজুমণি বৰাৰ সৈতে মাধৱ দাস, DY365।